ঘণ্টাৰ পিছত ঘণ্টা আৰু যানজটত আবদ্ধ হ'ব নালাগে। শীঘ্ৰে যানজটৰ সমস্যাৰ পৰা মুক্তি পাব আপুনি। যানজটৰ পৰা আপোনাক মুক্তি দিব এক্স টুৰিজমই। কোনো স্থানলৈ গৈ থকাৰ সময়ত ঘণ্টাৰ পাছত ঘণ্টা যানজটত আবদ্ধ হোৱাৰ অভিজ্ঞতা নিশ্চয় আপোনাৰ আছে। গন্তব্য স্থানলৈ বাইকেৰে গৈ থকাৰ সময়ত যানজটৰ বাবে নিশ্চয় সমস্যাৰো সন্মুখীন হৈছে আপুনি। পিছে শীঘ্ৰেই যানজটৰ সমস্যাৰ পৰা সকাহ পাব আপুনি, কিয়নো চকুৰ পচাৰতে ৰাজপথেৰে গৈ থকা বাইকখনে আকাশ মাৰ্গেৰে আপোনাক লৈ যাব গন্তব্য স্থানলৈ। স্থলপথৰ লগতে আকাশতো উৰিব পাৰিব আপোনাৰ বাইকখন, বিশ্বৰ প্ৰথমখন উড়ন্ত বাইকৰ শুভাৰম্ভণি। আমেৰিকাৰ ডেট্ৰইট অটোছত দেখিবলৈ পোৱা গ'ল এক্স টুৰিজমো নামৰ উড়ন্ত বাইকখন। এই বাইকখন 40 মিনিট উৰি থাকিব আকাশত। প্ৰতি ঘণ্টাত বাইকৰ গতিবেগ 62 মাইল। জাপানৰ এয়াৰৱিনছ টেকনলজিয়ে নিৰ্মাণ কৰিছে এই উড়ন্ত বাইকখন। 2023 চনৰ ভিতৰত আমেৰিকাৰ বজাৰত মুকলি কৰা হ'ব এই বাইকখন। এনে এখন উড়ন্ত বাইকৰ দাম $770,000। ভাৰতীয় মূল্যত প্ৰায় 6 কোটিৰো অধিক ধন খৰচ কৰিব লাগিব। বিশ্বৰ প্ৰথমখন উৰণীয়া বাইক এক্স টুৰিজমক ক্ৰয় কৰিবলৈ আগতীয়াকৈ বুকিং কৰিব লাগিব। এয়াৰৱিনছ টেকনলজিৰ ৱেবছাইটত বুক কৰিব লাগিব আগ্ৰহী গ্ৰাহকে। সম্প্ৰতি অতি কম পৰিমাণে এই বাইকখন নিৰ্মাণ কৰা হৈছে। ৰঙা, নীলা আৰু ক'লা ৰঙত উপলব্ধ হ'ব এই এক্স টুৰিজমো বাইকখন। আকাশত উৰাৰ সময়ত আৰোহী যাতে সুৰক্ষিত হৈ থাকে তাৰ বাবেও বাইকখনত লোৱা হৈছে বিশেষ ব্যৱস্থা। সুৰক্ষিত যাত্ৰাৰ বাবে বাইকত লগোৱা হৈছে ছেন্সৰ। এই বাইকত এজনেই যাত্ৰী আৰোহণ কৰিব পাৰিব। বজাৰত মুকলিৰ পাছতেই এই উড়ন্ত বাইকে যাতায়াতৰ ক্ষেত্ৰত নতুন দিগন্তৰ সূচনা কৰিব বুলি আশাবাদী বিশ্ববাসী। নিউজ ডেস্ক, ঈশান নিউজ। ঘণ্টাৰ পিছত ঘণ্টা আৰু যানজটত আবদ্ধ হ'ব নালাগে। শীঘ্ৰেই যানজটৰ সমস্যাৰ পৰা মুক্তি পাব আপুনি। যানজটৰ পৰা আপোনাক মুক্তি দিব এক্স টুৰিজমই। কোনো স্থানলৈ গৈ থকাৰ সময়ত ঘণ্টাৰ পাছত ঘণ্টা যানজটত আবদ্ধ হোৱাৰ অভিজ্ঞতা নিশ্চয় আপোনাৰ আছে। গন্তব্য স্থানলৈ বাইকেৰে গৈ থকাৰ সময়ত যানজটৰ বাবে নিশ্চয় সমস্যাৰো সন্মুখীন হৈছে আপুনি। পিছে শীঘ্ৰেই যানজটৰ সমস্যাৰ পৰা সকাহ পাব আপুনি, কিয়নো চকুৰ পচাৰতে ৰাজপথেৰে গৈ থকা বাইকখনে আকাশ মাৰ্গেৰে আপোনাক লৈ যাব গন্তব্য স্থানলৈ। স্থলপথৰ লগতে আকাশতো উৰিব পাৰিব আপোনাৰ বাইকখন, বিশ্বৰ প্ৰথমখন উড়ন্ত বাইকৰ শুভাৰম্ভণি। আমেৰিকাৰ ডেট্ৰইট অটোছত দেখিবলৈ পোৱা গ'ল এক্স টুৰিজমো নামৰ উড়ন্ত বাইকখন। এই বাইকখন 40 মিনিট উৰি থাকিব আকাশত। প্ৰতি ঘণ্টাত বাইকৰ গতিবেগ 62 মাইল। জাপানৰ এয়াৰৱিনছ টেকনলজিয়ে নিৰ্মাণ কৰিছে এই উড়ন্ত বাইকখন। 2023 চনৰ ভিতৰত আমেৰিকাৰ বজাৰত মুকলি কৰা হ'ব এই বাইকখন। এনে এখন উড়ন্ত বাইকৰ দাম $770,000। ভাৰতীয় মূল্যত প্ৰায় 6 কোটিৰো অধিক ধন খৰচ কৰিব লাগিব। বিশ্বৰ প্ৰথমখন উৰণীয়া বাইক এক্স টুৰিজমক ক্ৰয় কৰিবলৈ আগতীয়াকৈ বুকিং কৰিব লাগিব। এয়াৰৱিনছ টেকনলজিৰ ৱেবছাইটত বুক কৰিব লাগিব আগ্ৰহী গ্ৰাহকে। সম্প্ৰতি অতি কম পৰিমাণে এই বাইকখন নিৰ্মাণ কৰা হৈছে। ৰঙা, নীলা আৰু ক'লা ৰঙত উপলব্ধ হ'ব এই এক্স টুৰিজমো বাইকখন। আকাশত উৰাৰ সময়ত আৰোহী যাতে সুৰক্ষিত হৈ থাকে তাৰ বাবেও বাইকখনত লোৱা হৈছে বিশেষ ব্যৱস্থা। সুৰক্ষিত যাত্ৰাৰ বাবে বাইকত লগোৱা হৈছে ছেন্সৰ। এই বাইকত এজনেই যাত্ৰী আৰোহণ কৰিব পাৰিব। বজাৰত মুকলিৰ পাছতেই এই উড়ন্ত বাইকে যাতায়াতৰ ক্ষেত্ৰত নতুন দিগন্তৰ সূচনা কৰিব বুলি আশাবাদী বিশ্ববাসী। নিউজ।